Hello guys. এয়া আমি কলৈ ওলাইছো আজি আমি গৈ আছো মানে এতিয়া গৈ আছো মাঘ বিহুটো তাৰ মানে ভোজ খাই আছে মানুহবিলাকে আমি এতিয়া যাম তালে আমি ভোজ খাবলৈ আপোনালোকক বাকিবোৰ দেখুৱাই আছো দেই ওকে বাই আমি ৰেডি হৈ গৈ আছো দিনত যাবলৈ মানে আমাৰ সময় নহল এতিয়া ডাইৰেক্ট মানে ৰাতিয়ে যাম আৰু ভোজৰ ঠাইত গৈ দেখিলো যে তাত এটা ভেলাঘৰ সাজি থৈছে য'ত পোৱালিবিলাকে বাহিৰতো আছে ভিতৰতো আছে চবেই কি কৰি আছে খেলি আছে নাচি আছে গান গাই আছে কিবা কিবি সিহঁতৰ নিজৰ ইচ্ছামতে মানে কৰি আছে আৰু এইটো হৈছে ভেলাঘৰটোৰ ভিতৰটো য'ত তলত কি কৰিছে নৰা কাটি মেলি ধুনীয়াকৈ পাৰি থৈছে কাৰণ গোটেই ৰাতিটো ল'ৰাবিলাক ইয়াতে থাকিব মানে মেজি ৰখিব তো সেইটো কাৰণে যাতে সিহঁতি ঠাণ্ডা যাতে নাপায় সেইটো কাৰণে এক ধুনীয়াকৈ সজাই ৰাখিছে আৰু এইটো হৈছে আমাৰ মেজি যিটো ধুনীয়াকৈ ল'ৰাবিলাকে সজাই থৈছে ল'ৰাবিলাকে বুলি নহয় চবেই আৰু মিলি জুলি ডাঙৰ সৰু সকলোৱে মিলি মেজিটো এনেকৈ ধুনীয়াকৈ সজাই ৰাখিছে আৰু ৰাতিপুৱা হোৱাৰ লগে লগে সকলোৱে সোনকালে উঠি এইটো জ্বলাব আৰু তাৰ পৰা আশীৰ্বাদ ল'ব আৰু এইফালে চবেই খানা খাবৰ কাৰণে ৰেডি কৰি আছে মানে দিনৰ ভাগতে সকলোৱে পেহীহঁতে খুৰীহঁতে বৰমাহঁতে মিলি খানা বনাই ৰেডি কৰি থৈছিলে আমি গৈ পালোঁ আৰু খানা খাবলৈ তেওঁলোকে দিয়ে দিলে আৰু এই আমি খাবলৈ বহিলোঁ খানাটোত আছিলে গাহৰি মাংস মাছ আৰু নিৰামিষ চব্জি চালাড কিবাকিবি বহুত কিবাকিবি আছিলে তো এইফালে চবেই খানা খোৱাত লাগি গ'ল গাহৰি মাংস মোৰ ফালৰ পৰা আন্ধাই হৈছে আকৌ এই এনেকে হেলনীয়া হৈছে মোৰ ভাষাটো মোৰতো হেলনীয়া হৈছে ন নহয় দেবু তোক কোলা বহি নহয় কি চাই আছে কেনেকৈ চা আকৌ বুৱাই এই ভিডিঅ' কৰি আছে সকলো ৰাইজক আমাৰ ভোজ খোৱাৰ পিছতে অকণমান ধেমালি কৰিম আমি মনোৰঞ্জনৰ বাবে আপোনালোক কিছু সময় যাতে আমাৰ মাজত উপস্থিত থাকে খেলিবলৈ গৈছে যিহেতু ভোগালী উৎসৱ ভোগৰ উৎসৱ ভোগালী বিহু গতিকে আমি কিছু সময় আপোনালোকক ময়ো ওলাইছো ন ময়োতো আছো কালা কালা দেখিছে এয়া আমাৰ আৰু সকলোৱে খাই মেলি শেষ কৰাৰ পাছতে ইহঁতবোৰ মোৰ লগৰো হয় ভাইটিও হয় সকলোৱে সিহঁতি মিলিজুলি লাষ্টতে সিহঁতি ভাত খাবলৈ বহিলে আৰু খাই বৈ শেষ হোৱাৰ পাছত সকলোৱে মিলিজুলি নাচিলে ফূৰ্তি কৰিলে আমাৰো ভাল লাগিলে সকলোৱে মিলিজুলি এসাঁজ ভাত খালোঁ মেজিৰ তলত আৰু মোৰ বিশেষ ক'ব লগা নাই ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ আৰু ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ